ভয়াবহ। চকুৰ সন্মুখতেই পানী উটুৱাই নিলে এখন দলং। হাতখাপতি বহি থকাৰ বাহিৰে স্থানীয় ৰাইজৰ উপায় নাছিল, কাৰণ ইতিমধ্যেই হাত দাঙি দিছে চৰকাৰে। মাজুলীৰ ফকত চাপৰিৰ সূত্ৰখন গাঁৱৰ ৰাইজৰ যাতায়াতৰ একমাত্ৰ ভৰসা। তুনি নদীৰ ওপৰত কাঠৰ দলঙৰ দুটাকৈ খুঁটা বহি যোৱাত লোক নিৰ্মাণ বিভাগে দলঙৰ ওপৰেদি অহা যোৱা বন্ধ কৰাৰ খবৰ আমি ইতিমধ্যে জনাইছিলোঁ। ইয়াৰ পূৰ্বে লোক নিৰ্মাণ বিভাগে এখন জাননী আঁৰি দায়িত্ব সামৰিছিল, কিন্তু ইয়াৰ আগতে এগৰাকী মহিলাৰ এক মন্তব্যই বুজাই দিছিল কেনে আশংকাৰ মাজত এতিয়া দিন কটাবলগীয়া হৈছে এই গাঁওবোৰৰ ৰাইজে। এইফালেদি এতিয়া সম্পূৰ্ণ বন্ধ মানুহৰ অহা যোৱা। এনে দুৰ্ভাৱনাৰ পূৰ্বানুমান কৰিছিল এগৰাকী আশাকৰ্মী। কেইবাগৰাকী গৰ্ভৱতী মহিলা ইতিমধ্যে আপুনি নিজৰ ঘৰত ৰাখিছে আৰু বৰ্তমানেও সেই ইটো পাৰে আচলতে কেইবাগৰাকীও আছে আছে। মই পাঁচগৰাকী ৰাখিছোঁ, আজি ছদিন হ'ল আমাৰ ঘৰত। মই দলংখন যেতিয়াই ফাট মেলি দুটা কোঠা বহি গ'ল তেতিয়াই মই ভাবিলোঁ দলংখনৰ পৰা কাৰণ মোৰ পেচেণ্টকেইটা অসুবিধা হ'ব, সেইকাৰণে মই আজি আনি ঘৰত থৈ দিলোঁহি পাঁচদিন। আজি সতে ছদিন হ'ল। বহল মনৰ পৰিচয় দি অনিশ্চিত বিপদৰ আশংকাতে আলিমুৰ গাঁৱৰ নিজ ঘৰতে আশাকৰ্মী ৰিজু দাসে ৰাখিছে পাঁচগৰাকীকৈ গৰ্ভৱতী মহিলা। এতিয়া পাঁচগৰাকী আমাৰ ঘৰত আছে নহয়, এতিয়া চাৰিগৰাকী ঘৰতে সাতগৰাকী হ'ল। এই মাহতে আচলতে তিনিজনী আছে এই মাহত। আশা বাইদেউ ঘৰত থাকিবহিলগীয়া হৈছে। মাজুলীত যাতায়াতৰ দুৰৱস্থাৰ বাবে ভিতৰুৱা অঞ্চলসমূহত বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হোৱাৰ দৃশ্য দেখা যায়। টুলুঙা নাৱত সন্তান প্ৰসৱ, ঠেলাগাড়ীৰে বোকা পানী নেওচি ৰোগী প্ৰসূতিক চিকিৎসালয়লৈ অনা ঘটনাসমূহে মাজুলীৰ সাধাৰণ ৰাইজক জলাকলাক হোৱাৰ মাজতে এতিয়া দলংখন পানীয়ে উটুৱাই নিয়াত ভূতৰ ওপৰত দানৱ পৰিছে অঞ্চলটোৰ লোকসকলৰ ওপৰত। পাঁচগৰাকী ৰাখিছোঁ, আজি ছদিন হ'ল আমাৰ ঘৰত। মই দলংখন যেতিয়াই ফাট মেলি দুটা কোঠা বহি গ'ল তেতিয়াই মই ভাবিলোঁ দলংখনৰ পৰা কাৰণ মোৰ পেচেণ্টকেইটা অসুবিধা হ'ব, সেইকাৰণে মই আজি আনি ঘৰত থৈ দিলোঁহি পাঁচদিন। আজি সতে ছদিন হ'ল, কিন্তু কি এইটো বিলৈ আমাৰ কি কাৰণে হ'বলৈ পাইছে বাৰে বাৰে। এফালে ৰিজু দাসৰ দৰে আশাকৰ্মীয়ে মানৱতাৰ জয়গান গাইছে হয়, কিন্তু চৰকাৰে এই গানৰ অৰ্থ কেতিয়া উপলব্ধি কৰিব সেইটোহে ডাঙৰ কথা। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।